নমস্কার, আপনাকে আজির ভিডিওলৈ স্বাগতম জানাইছো। আজির ভিডিওত আমি আগবাব লৈছো আগস্ট মাহর বাবে মিথুন রাশির মাহিকিয়া রাশি ফল। ক্যারিয়ার দৃষ্টিকোণৰ পৰা এই মাহটো আপোনাৰ বাবে ভাল হোৱাৰ সম্ভাৱনা আছে। রাহু গোটেই মাহটো দশম ঘৰত থাকি আপোনার কাম সফল কৰি তুলিব। আপোনাৰ বুদ্ধিমত্তা আৰু ক্ষমতা ইমানেই ভাল হ'ব যে আপুনি বহু কাম অতি সহজে সমাধান কৰিব পাৰিব। ফলত কৰ্মক্ষেত্ৰত আপোনাৰ বিশ্বাসযোগ্যতা বৃদ্ধি পাব। দেবগুরু বৃহস্পতি দ্বাদশ স্থানত মঙ্গলৰ সৈতে থাকিব, সেয়ে কামৰ লগত জড়িত আপোনাৰ যিকোনো যাত্রা হ'ব পাৰে। কিন্তু কামত আপুনি শর্টকাট লোৱাৰ পৰা বিৰত থাকিব লাগিব, কাৰণ তেনে কৰিলে চাকৰিটোত সমস্যাৰ সৃষ্টি হ'ব পাৰে। অৱশ্যে মঙ্গলে সকলো যত্ন ল'ব আৰু আপোনাৰ প্ৰতিদ্বন্দ্বীক নিয়ন্ত্ৰণ কৰিব। শুক্র আৰু বুধৰ আশীৰ্বাদত সহকৰ্মীসকলৰ মনোভাৱ আপোনালোকৰ প্ৰতি অনুকূল হ'ব। যদি আপুনি কোনো ব্যৱসায় কৰে, তেন্তে দেবগুরু বৃহস্পতিৰ প্ৰভাৱৰ বাবে বহি সম্পর্কর পৰা ব্যবসায়ত লাভবান হ'ব পাৰে। যদি আপুনি কোনো অংশীদারিত্ব ব্যবসায় কৰি আছে, তেন্তে আপুনি সম্পূৰ্ণ যত্ন লোৱা উচিত যাতে আপোনাৰ ব্যৱসায়িক অংশীদাৰৰ লগত কোনো কাজিয়াৰ সৃষ্টি নহয়। আৰ্থিক ক্ষেত্ৰত ক'বলৈ গ'লে এই মাহত আপুনি আপোনাৰ আৰ্থিক অৱস্থাৰ প্ৰতি গুৰুত্ব দিয়া উচিত হ'ব। শনি নৱম স্থানত বহি একাদশ ঘৰলৈ চাব আৰু মাহৰ আৰম্ভণিতে সূৰ্যও দ্বিতীয় স্থানত আৰু মাহৰ দ্বিতীয়ার্ধত তৃতীয় স্থানত থাকিব, যাৰ বাবে আপোনাৰ আৰ্থিক অৱস্থা ঠিকেই থাকিব। কিন্তু মাহৰ আৰম্ভণিতে বৃহস্পতি আৰু মঙ্গল দ্বাদশ স্থানত থাকিব, যাৰ ফলত আপোনাৰ খৰচ কিছু সৃষ্টি হ'ব পাৰে। এই ব্যয় ঘৰুৱা ভাল কামৰ বাবেই হ'ব। 26 আগষ্টৰ পৰা মঙ্গল প্ৰথম ঘৰত প্ৰৱেশ কৰাৰ লগে লগে এই খৰচ কিছু পৰিমাণে কমি যাব। যদি আপুনি যিকোনো ধৰণৰ বিনিয়োগ কৰিব বিচাৰে, তেন্তে মাহৰ প্ৰথমাৰ্ধ ইয়াৰ বাবে অনুকূল হ'ব। প্ৰেমৰ ক্ষেত্ৰত মাহটোৰ আৰম্ভণি অনুকূল হ'ব। শুক্ৰ বুধৰ লগত তৃতীয় স্থানত উপস্থিত থাকিব, যাৰ বাবে আপুনি আপোনাৰ প্ৰেমৰ বাবে বহুত কাম কৰিব। আপোনজনক সুখী কৰিবলৈ আৰু তেওঁলোকৰ মুখত হাঁহি এটা বিৰিঙাবলৈ আপুনি যিকোনো কাম কৰিবলৈ সাজু থাকিব। 25 আগষ্টত শুক্ৰই চতুৰ্থ স্থানত প্ৰৱেশ কৰিব, য'ত কেতু উপস্থিত থাকিব, আৰু 26 আগষ্টৰ পৰা মঙ্গল প্ৰথম ঘৰত আহিব আৰু শুক্ৰকো দেখা পাব। এনে পৰিস্থিতিত আপোনাৰ আৰু আপোনাৰ প্ৰিয়জনৰ মাজত প্ৰেম বাঢ়িব, কিন্তু সংঘাতো হ'ব পাৰে। কাজিয়া আৰু তৰ্কৰ দৰে সমস্যাৰ সৃষ্টি হ'ব পাৰে, গতিকে অলপ সাবধান হ'ব লাগিব আৰু নিজকে নিয়ন্ত্ৰণ কৰিব লাগিব। যদি আপুনি বিবাহিত, তেন্তে এই মাহটো আপোনাৰ বাবে উত্থান পতনেৰে ভৰা হ'ব। আপোনাৰ আৰু আপোনাৰ পত্নীৰ মাজত বা আপোনাৰ স্বামীৰ মাজত বাক বিতণ্ডাৰ সৃষ্টি হ'ব পাৰে। আপুনি এইবোৰৰ পৰা আঁতৰি থাকিবলৈ চেষ্টা কৰিব লাগে, অন্যথা আপোনালোকৰ সম্পৰ্কত সমস্যাৰ বৃদ্ধি পাব পাৰে।